কোনটো কোনটো হয় আমার নাম জানা হয় না দিলে তো নিদিয়ে নিদিয়ে কানা নোমাই গল কানা নোমাই পুরি গেলে মালো এনেকুৱা জংগলত লৈ যা লৈ যা আকৌ এটা কাইট আছে লৈ যা বাৰু হ'লেও লৈ যা আকৌ চেফটিৰ কাৰণে লৈ লওঁ দেই আমি মাইথং নদীখন পাৰ হৈছোঁ আই সোমাই গ'লো বোকাত গেলগেলি পটিত গেলগেলি পটি এটা মিছন লৈ এইবিলাক কি যে কবৰস্থান এইবিলাক মৰিশালি বুলি কয় আমাৰ অসমীয়া ভাষাত এইবিলাক এইটো মৰিশালি এইটো মৰিশালি এইটো কি মৰিশালি বোলে এইটো নতুনকৈ মৰিশালি এইটো দেখিবলৈ পাইছে মাটিটো উঠি আছে পুৰণা সেইবিলাক বাঁহ আছে মই আলি ভিতৰে ভিতৰে নখোজিবি দেই দে চা চা পঢ় মই কৈছে কোনটো কোনটো হয় আমাৰ নাম জানা হয় নাই ফুটি দিব নি ফুটি দিব নি প্ৰকাণ্ড গজুবাত পাৰ সেনেকৈ দিছে না সেইগিলা পাত আছে না এইগিলা পাত আছে কয় এইগিলা পাণ আছে দিলে তোক নিদিয়ে নিদিয়ে খানা নোমাই গল খানা নোমাই খানা নোমাই ফুটন খোৱাৰ পাছতে ইয়াত জুই জ্বলাই লোৱা হৈছে এয়া ইমানটো চেষ্টা প্ৰচেষ্টাত গ'ল অঁ এতিয়া এটা বিচনি মাৰি থাকিব লাগিব ওপৰত কেঁচাপাত দি দিবি শুই দি লওঁ ধুনটো লাষ্টত মই উলিয়ালো এইবিলাক চব ভয় পাণবা এইবিলাক জুই জ্বলা আছে একটা কাম নাই এইটোতো জাতকৈ কাম নাই এইটো ফুটন খাই একেবাৰে হাৰ হাৰ
লস এটু দুপুরন মান খাই পিনে অল্প করে কাকা ই তো কাম নাই পাই ভাগ না পায় গল লাগি লাগিল নিদিল নিদিছি ফুটালে মু পুনে আমি দেনে গলে যে এরকম ফুটন তো খাল লাগি কথা মই সবে ভয় পান বা মই মাই আছো ক্লিয়ার কইলো সারাও ভিডিওটো ফাইনেলি বহুত কষ্ট হল পানী পেলা প্ৰথম বহিনী ৰামকৃষ্ণ দেই ফোকাস কৰিব পৰা নাই তিনটোমান বালি উচলান উচলাই আকৌ তলত গিলে খতম কর তলত কিবা পাইলেও নেকি তলত কিবা পাইলে জুইন দিল পহিনী কেনে খোৱাং লাহেকে ভাল লাহেকে ৰামকৃষ্ণ দেই জীৱনৰ প্ৰথমবাৰ ভৰাইছোঁ মাল ইয়াত খুৱাব লাগিব ৰস ৰস হাতত চা যিটো হব পৰি থাকিব যে মাল চিগি নাহিলে থাকিব
কষ্টি হ'ব মোৰ পে'মেণ্টৰ কথা আছে, পে'মেণ্টটো বাদ দে। মই ঘৰ নাছিলো, হেৰিত ছিলো। এনে কলমে আঁকি দিয়া নেকি? মাল আহিল নেকি? তিনগুলি যা, তিনগুলি যা। এইটোহে মেইন মাল। সেইখিনি মই কোঠা কাটাখিনি উতালো না, কলমে আঁকি দিব, তাক কলমে আঁকি দিব। চেপিম নাকি তোমাৰ ৰখি আছে নে? দিলে দিলে উঠিলে না নুঠিলে তাই মোক চাবা মোক
বন্ধুসকল কেমেৰাটো ভুল লাগি ব্লাৰ হৈ গ'ল, ইমানতে সমাপ্ত কৰি দিলোঁ আৰু। ওপৰত বহুত ডাঙৰ লাগি আছে কিন্তু আমি পাৰিব পৰা নাই। ঠিক আছে, আজিলৈ বন্ধু সিমানতে সমাপ্ত। খোলাই আছে, সব খোলা আছে, ধন্যবাদ।